বিরোধী ঐক্য মঞ্চৰ ডিব্ৰুগড় লোকসভা সমষ্টিৰ প্ৰাৰ্থী লুৰিণজ্যোতি গগৈক নিৰ্বাচনী প্ৰচাৰৰ বাবে এমাহৰ দৰমহা প্ৰদান শিৱসাগৰৰ বিধায়ক অখিল গগৈৰ। নাহৰকটীয়া বিধানসভা সমষ্টিৰ অন্তৰ্গত নামৰূপৰ এখন নিৰ্বাচনী সভাত অংশগ্ৰহণ কৰি লুৰিণজ্যোতি গগৈক প্ৰদান কৰে বিধায়কগৰাকীৰ এমাহৰ দৰমহা। অসম জাতীয় পৰিষদৰ সভাপতি বিৰোধী ঐক্য মঞ্চৰ প্ৰাৰ্থী লুৰিণজ্যোতি গগৈৰ হৈ নামৰূপৰ জনসভাত নিৰ্বাচনী ৰণতংকা বজালে অসম প্ৰদেশ কংগ্ৰেছ কমিটিৰ সভাপতি ভূপেন বৰা, ৰাইজৰ দলৰ সভাপতি অখিল গগৈ, প্ৰাক্তন মন্ত্ৰী প্ৰণতি ফুকনৰ লগতে বিৰোধী ঐক্য মঞ্চৰ দলীয় নেতাকৰ্মীয়ে শ শ ৰাইজৰ উপস্থিতি আৰু সঁহাৰিয়ে প্ৰমাণ কৰিলে লুৰিণজ্যোতি গগৈয়ে ডিব্ৰুগড় লোকসভা সমষ্টিত বিজয় ধজ্জা উৰুৱাব বুলি মন্তব্য কৰে বিধায়ক অখিল গগৈৰ লগতে বিৰোধী ঐক্য মঞ্চৰ প্ৰাৰ্থী লুৰিণজ্যোতি গগৈ। মানে বিজেপি দুজন চাৰিজন মানুহক নিছে, ক্ষমতাত যেতিয়া থাকে তেতিয়াহ'লে তেনেকৈ দুজন চাৰিজন বিজেপি পক্ষৰ নেতাক নিয়ে, সেইটো ডাঙৰ কথা একো নহয়। কিন্তু মই ভাবোঁ যে জনতা ৰাইজ এতিয়া সদায় বিৰোধী আছে, বিৰোধী পক্ষ আছে। গতিকে মই ভাবোঁ যে বিৰোধী পক্ষ, মইতো ভাবোঁ যে ডিব্ৰুগড়ত গাঁওবিলাক অঞ্চলত 80-90% মানুহে আমাৰ বিৰোধী পক্ষ ভোট দিব, লুৰিণজ্যোতি গগৈ ভোট দিব। লুৰিণজ্যোতি গগৈ জিকিব আপোনালোকে নিশ্চিত হৈ থাকক, আমি নিশ্চয়তা প্ৰদান কৰিব পাৰোঁ লুৰিণজ্যোতি গগৈ জিকিব। মই কৈছোঁ যে যদি এখন অৰণ্য বা এটা শিয়াল আৰু দুটা এটা বাঘৰ মাজত যুদ্ধ হয় তেতিয়াহ'লে বাঘ সদায় জিকে। তো আমি দেখিছোঁ ৰাজনৈতিক যিখন অৰণ্য, সেই অৰণ্যখনত আজি আমি দেখিছোঁ যে সৰ্বানন্দ সোণোৱাল শিয়াল ৰূপে প্ৰতিষ্ঠিত হৈছে। তেওঁ এজন হিৰো মানুহ, তেওঁ এজন অকমান্য, তেওঁ অলগত্য মানুহ, তেওঁ কাম কৰিব নোৱাৰে, তেওঁ ৰাইজৰ পক্ষত অৱস্থান ল'ব নোৱাৰে। আৰু তাৰ বিপৰীতে আমি দেখিছোঁ যে লুৰিণজ্যোতি গগৈ সদায় তেওঁ জাতীয় জীৱনৰ প্ৰশ্নত সদায় ৰাইজৰ পক্ষত অৱস্থান কৰে। সেইকাৰণে এই মুহূৰ্ততে সকলোকে লুৰিণজ্যোতি গগৈ ভোটদান কৰিব। নেতাৰ তেওঁলোকৰ মেৰুদণ্ড নাই, কাৰণ মেৰুদণ্ড থাকিলে তেওঁলোকে কাৰ যেতিয়া মাত মাতিলে, মেৰুদণ্ড থাকিলে তেওঁলোকে জাতীয় যিবোৰ সংকট এইবোৰ হৈ মাত মাতিলে বাম কৰা খনি আমাৰ ৰাষ্ট্ৰ সমস্যা হিচাপে ঘোষণা কৰিম বুলি কৈছে, নামৰূপ হাৰ কাৰখানা চতুৰ্থ গোট বনাম বুলি কৈছে, ছয় জনগোষ্ঠীৰ জনজাতিকৰণ কৰিম বুলি কৈছে, এইবোৰ কৰিব পৰা নাই, এইবোৰ আদৰি আনিব পৰা নাই। গতিকে তেওঁলোকে জাতিৰ স্বাৰ্থত কেতিয়াও মাত মাতিবই পৰা নাই, গতিকে মেৰুদণ্ডহীন নেতা। গতিকে আমি সেইকাৰণে কৈছোঁ যে ৰাইজে এইবাৰ তেওঁলোকৰ এই কাম কাজ চাই তেওঁলোকে জাতিটোক ৰক্ষা কৰিব পৰা যিটো তেওঁলোকৰ স্থিতি, তাৰ বিৰুদ্ধে এইবাৰ ভোটদান কৰিব লাগে। অখিল গগৈ, আপোনাক আজি তেওঁৰ দৰমহা আদায় দিছে নিৰ্বাচনী হ'ব, অখিল গগৈ ডাঙৰীয়াক মই আন্তৰিক ধন্যবাদ আৰু কৃতজ্ঞতা জ্ঞাপন কৰিছোঁ। ইতিমধ্যে আপোনালোকে সকলোৱে জানে যে মই এই নিৰ্বাচনত, আমি নিৰ্বাচন খেলাৰ লগে লগে যথেষ্ট পুঁজি লাগে, সেইকাৰণে আমি সীমিত পুঁজিৰে নিৰ্বাচন খেলিছোঁ। আৰু যোৱাকালি আমি ক্ৰাউড ফাণ্ডিঙৰ কাৰণে মোৰ বিভিন্ন ধৰণে মই ছ'চিয়েল মিডিয়া বা বিভিন্ন আমাৰ পাৰ্টিৰ পেজৰ পৰা এই বিষয়বোৰ আমাৰ যথেষ্ট সকলোৱে সহায় সহযোগিতা কৰোঁ। আৰু প্ৰথমে আৰম্ভণিতে অখিল গগৈ ডাঙৰীয়াই ঘোষণা কৰিছে যে এটা এমাহৰ দৰমহা তেওঁ দিব, গতিকে তেখেতৰ প্ৰতি মই আন্তৰিক ধন্যবাদ। অখিল গগৈ ভাষণসমূহত এটা কথা উল্লেখ কৰিছে, আমাক নিৰ্বাচন অতিক্ৰম হৈ ল'বলৈ দিয়ক, লোকসভাৰ নিৰ্বাচন গৈ ল'বলৈ দিয়ক, বাকী কথাবোৰ আমি ৰাজনৈতিক কথা বতৰাবোৰ পৰৱৰ্তী দিনত আলোচনা বিলোচনা কৰি আমি সিদ্ধান্ত গ্ৰহণ কৰিম, একত্ৰিত হ'ব। চ' এতিয়া আমি এই নিৰ্বাচনটো অতিক্ৰম কৰাৰ পিছতে বাকী কথাবোৰ আমি সকলোৱে চূড়ান্ত কৰোঁ। নাহৰকটীয়াৰ পৰা ক্ষীৰোদকৰৰ ৰিপৰ্ট, অসম আদিত্য।